পূজা ঘৰত তিনিটা মূৰ্তি ভুলতো নাৰাখিব। কোন তিনিটা মূৰ্তি পূজা ঘৰত একেবাৰে ৰাখিব নালাগে, কাৰ মূৰ্তি থকাটো আটাইতকৈ ভাল, ভগৱান বিষ্ণু আৰু শিৱৰ মূৰ্তি একেলগে কিয় পূজা ঘৰত থাকিব নালাগে, মা লক্ষ্মী আৰু গণেশৰ কোনভাগ মূৰ্তি ৰাখিলে আপুনি আটাইতকৈ শুভফল পাব, আৰু আপোনাৰ পূজা ঘৰ কোনটো দিশত হ'ব লাগে, এই সকলোবোৰ সামৰি আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। নমস্কাৰ, মই কৃষ্ণভূঞা, আপুনি চাই আছে বি পজিটিভ, এন অলৱেজ বি পজিটিভ। আমাৰ সকলোৰে হৃদয়ত আছে ভগৱান, এই সৃষ্টিৰ প্ৰতিটো কোণতেই ভগৱান বিৰাজমান হৈ আছে, কিন্তু যেতিয়া আমি ভগৱানক তেওঁৰ মংগলস্বৰূপ ৰূপে থকা মূৰ্তিৰ সন্মুখত আৰাধনা কৰোঁ, তেতিয়া আমি আমাৰ পূজাতকৈও অধিক ফল লাভ কৰোঁ। ভগৱানক মূৰ্তিৰ ৰূপত স্থাপন কৰি তেওঁক পূজা কৰাৰ আঁৰত আধ্যাত্মিকেই নহয় বৈজ্ঞানিক ৰহস্যও লুকাই আছে। যেতিয়া আমি আমাৰ আৰাধ্য দেৱতাক মূৰ্তিৰ ৰূপত দৰ্শন কৰোঁ, তেতিয়া আমাৰ মন আৰু মগজু সম্পূৰ্ণ ৰূপত ভগৱানৰ প্ৰতি সমৰ্পিত হৈ পৰে। যেতিয়াই সেই মূৰ্তি যাৰ সন্মুখত আপুনি সদায় প্ৰাৰ্থনা কৰে, সেই মূৰ্তিভাগত যদি দাগ লাগে মানে ভাগি যায় বা আপোনাৰ হাতৰ পৰা পৰি যায়, তেতিয়া আমাৰ বহুত বেছি দুখ লাগে, বুকুৰ একোণত বুজাব নোৱাৰা এক আঘাত লাগে, কিয়নো ভগৱানৰ প্ৰতি আমাৰ যি শ্ৰদ্ধা আৰু বিশ্বাস সেয়া এই মূৰ্তিৰ মাজতেই সোমাই থাকে। প্ৰাচীন কালৰে পৰা হিন্দু ধৰ্মত ভগৱানৰ মূৰ্তিক বহুত বেছি গুৰুত্ব দিয়া হয়। ঘৰত মূৰ্তি ৰাখি সেই মূৰ্তিৰ সন্মুখত বিধিমতে পূজা অৰ্চনা কৰিলে মানুহৰ তন মন পবিত্ৰ হৈ পৰে। শাস্ত্ৰৰ মতে ভগৱানৰ মূৰ্তিৰ পূজা আৰাধনা কৰিলে ভগৱানৰ প্ৰতি শ্ৰদ্ধা আৰু বিশ্বাস বৃদ্ধি পায় ভক্তৰ। যেতিয়া আমি পূজাঘৰত ভগৱানৰ মূৰ্তি ৰাখোঁ, তেতিয়া আমাৰ মন ভগৱানৰ প্ৰতি কেন্দ্ৰীভূত হৈ পৰে আৰু আমি একাগ্ৰভাৱে ভগৱানৰ সৈতে সম্পৃক্ত হৈ পৰোঁ। ফলত আমাৰ মন মস্তিষ্ক একেবাৰে শীতল হৈ পৰে আৰু আমি ঈশ্বৰ ভক্তিত লীন হৈ পৰোঁ। কিন্তু পূজাঘৰত দেৱী দেৱতাৰ মূৰ্তি ৰখাৰো বহু গুৰুত্বপূৰ্ণ নিয়ম আছে। শাস্ত্ৰই দেৱী দেৱতাৰ মূৰ্তি কেনেকৈ ৰাখিব লাগে আৰু কেনেকৈ পূজা অৰ্চনা কৰিব লাগে তাৰ বিধি সুন্দৰকৈ উল্লেখ কৰিছে। যদি এই নিয়মসমূহ আপুনিও পালন কৰি দেৱী দেৱতাৰ মূৰ্তিৰ সন্মুখত পূজা কৰে, তেতিয়া নিশ্চিতভাৱে জীৱন সুখময় হৈ পৰিব। ভুল পদ্ধতিৰে মূৰ্তি ৰখা আৰু বিধি অবিহনে মূৰ্তিৰ সন্মুখত পূজা কৰা বা বিভিন্ন ধৰণৰ মূৰ্তি স্থাপন কৰা, নতুবা পূজাঘৰত দেৱী দেৱতাৰ উপৰিও অন্য মূৰ্তি ৰখা আদি ভুলৰ বাবেই আমাৰ ঘৰত নিগেটিভ মানে ঋণাত্মক এক বাতাৱৰণ বা নিগেটিভ এক শক্তিৰ সৃষ্টি হয়। নিয়ম পালন নকৰাকৈ কৰা পূজাও সফল নহয় বুলি বিশ্বাস কৰা হয়। শাস্ত্ৰৰ মতে কেইগৰাকীমান দেৱী দেৱতাৰ মূৰ্তি পূজাঘৰত ভুলতো ৰাখিব নালাগে, কিয়নো এই দেৱতাসকলৰ পূজাৰ বিধি বহুত বেছি কঠিন, সেইবাবে তেওঁলোকৰ পূজা কৰোঁতে কঠোৰ নিয়ম পালন কৰিবলগীয়া হয়, যিখিনি এজন সাধাৰণ মানুহে কৰিব নোৱাৰে বাবেই শাস্ত্ৰই কিছুমান মূৰ্তি ঘৰত ৰখাত বাধা আৰোপ কৰিছে। কিছুমান মানুহে এই মূৰ্তিকেইভাগ অজানিতেই পূজাঘৰত ৰাখে আৰু যাৰ ফলত ইয়াৰ কুপ্ৰভাৱ তেওঁলোকৰ জীৱনত পৰে। শাস্ত্ৰই লগতে কৈছে দেৱী দেৱতাৰ মূৰ্তি ঘৰত ৰখাৰ সময়ত তেওঁলোকৰ ৰূপৰ ওপৰতো বিশেষ গুৰুত্ব দিব লাগে। প্ৰতিজন দেৱী দেৱতাক এক বিশেষ ৰূপতহে পূজা অৰ্চনা কৰিব লাগে, তেতিয়াহে তাৰ পৰা শুদ্ধ ফল লাভ কৰিব পাৰি। আজি আমি জানিম পূজাঘৰত কোনকেইটা মূৰ্তি আমি ৰাখিব নালাগে, কোনকেইভাগ মূৰ্তিয়ে আমাক শুভ ফল দিব আৰু কোনকেইভাগ মূৰ্তিয়ে আমাৰ জীৱনত ঋণাত্মক প্ৰভাৱ পেলাব সেই বিষয়ে জানিম। লগতে পূজাঘৰ কেনেকুৱা হ'ব লাগে সেই বিষয়েও আমি এই ভিডিঅ'টোত আলোচনা কৰিম। পূজাঘৰ কোনটো দিশত থাকিব লাগে, পূজাঘৰত পূজা কৰাৰ সময়ত কোনখিনি নিয়ম পালন কৰিব লাগে, সেই সকলোবোৰ বিষয় সন্দৰ্ভত আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম। মূল কথালৈ সোমাই যোৱাৰ পূৰ্বে আপুনিও যদি আপোনাৰ ঘৰখনত ভগৱানৰ বসতি বিচাৰিছে, তেন্তে কমেণ্টত এবাৰ ভগৱানৰ নাম লিখিবলৈ নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ এবাৰ মাত্ৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ময়ো প্ৰাৰ্থনা কৰিম আপোনাৰ ঘৰত যাতে প্ৰভু ভগৱন্তই বাস কৰে। এতিয়া মূল কথালৈ আহোঁ। ঘৰখনত নিয়মত পূজা প্ৰাৰ্থনা কৰিলে ঘৰখনলৈ সুখ শান্তি আহে,
লগতে ঘৰখনৰ সকলো নিগেটিভিটি নোহোৱা হৈ পৰে। কিন্তু এয়া তেতিয়াহে সম্ভৱ হ'ব যেতিয়া আমাৰ ঘৰত ৰখা মন্দিৰ শাস্ত্ৰই দিয়া পৰামৰ্শমতে আমি স্থাপন কৰিম। যদি মন্দিৰত থকা মূৰ্তিৰ দিশ আৰু ৰূপ দুয়োটাই ভুল হয়, তেতিয়া আমাৰ জীৱনত ইয়াৰ বিৰূপ পৰিণাম আমি ভুগিব লগা হয়। আহক জানি লওঁ পূজাঘৰ কেনেকুৱা হ'ব লাগে, পূজাঘৰত মূৰ্তি স্থাপন কেনেকৈ কৰিব লাগে, আৰু কোন ভাগ মূৰ্তি পূজাঘৰত ৰাখিব নালাগে। শাস্ত্ৰৰ মতে পূজাঘৰৰ এক নিৰ্দিষ্ট স্থান আৰু দিশ থাকে। বাস্তুৰ মতে পূজাঘৰ সদায় উত্তৰ পূব দিশত থাকিব লাগে। উত্তৰ আৰু পূবৰ মধ্য কোণত পূজাঘৰ থাকিব লাগে, কাৰণ এইটো কোণত সৰ্বাধিক পজিটিভ এনাৰ্জি থাকে। এই দিশত পূজাঘৰ থাকিলে আৰু পূজা পাঠ কৰিলে সৰ্বাধিক শুভফল লাভ কৰা যায়। পূজাঘৰ সদায় পৰিষ্কাৰ কৰি ৰাখিব লাগে। পূজাঘৰত ভগা ছিগা সামগ্ৰী, পুৰণা কাপোৰ, পুৰণা বাচন, চামৰাৰ সামগ্ৰী আদি ৰাখিব নালাগে। এনেকুৱা সামগ্ৰীয়ে পূজাঘৰত থকা শক্তিৰ ওপৰত নিগেটিভ প্ৰভাৱ পেলায়। পূজাঘৰত সদায় চাকি গছ জ্বলাই ৰাখিব লাগে। নিয়মিত সন্ধিয়া সময়ত পূজাঘৰত ধূপ চাকি জ্বলাবই লাগে। এনেকুৱা কৰিলে পূজাঘৰত পজিটিভ শক্তি অটুট থাকে। যি স্থানত পূজাঘৰ থাকে সেই স্থানলৈ গা নোধোৱাকৈ কেতিয়াও যাব নালাগে। সদায় মনত ৰাখিব, গা নোধোৱাকৈ মন্দিৰত সোমাবও নাপায় আৰু তাৰ বিগ্ৰহ বা মূৰ্তি স্পৰ্শও ভুলতো আপুনি নকৰিব। চন্দ্ৰগ্ৰহণ আৰু সূৰ্যগ্ৰহণৰ সময়ত মন্দিৰৰ দুৱাৰ আপুনি বন্ধ কৰি ৰাখিব লাগিব আৰু পূজাঘৰ কাপোৰেৰে ঢাকি থোৱাটোৱেই মংগল। এনেকুৱা কৰিলে পবিত্ৰতা অটুট থাকে। এতিয়া জানো আহক পূজাঘৰত ৰখা মূৰ্তি সন্দৰ্ভত কিছু গুৰুত্বপূৰ্ণ তথ্য। সকলোতকৈ প্ৰথমে ভগৱান গণেশৰ মূৰ্তিভাগৰ কথাই আপোনাক ক'বলৈ ওলাইছোঁ। পুৰাণত ভগৱান গণেশকেই প্ৰথমে পূজা কৰিব লাগে বুলি কোৱা হৈছে। যিকোনো কিবা শুভকাম এটা আৰম্ভ কৰাৰ পূৰ্বে ভগৱান গণেশক পূজা কৰা হয়। পূজাঘৰত গণেশৰ এটাহে মূৰ্তি ৰাখিব লাগে। এটাতকৈ অধিক গণেশৰ মূৰ্তি পূজাঘৰত থাকিব নালাগে। শাস্ত্ৰৰ মতে ভগৱান গণেশক মা লক্ষ্মীৰ বাওঁফালে ৰাখিব লাগে আৰু সৰস্বতীক মা লক্ষ্মীৰ সোঁফালে ৰাখিব লাগে। যি স্থানত মা গণেশ, সৰস্বতী আৰু মা লক্ষ্মীৰ এই ফটো বা মূৰ্তি থাকে, সেই স্থান বা ঘৰত কেতিয়াও অজ্ঞানতা, দৰিদ্ৰতা আৰু সংকট থাকিব নোৱাৰে। ভগৱান গণেশৰ থিয় হৈ থকা আৰু নাচি থকা মূৰ্তি কেতিয়াও ৰাখিব নালাগে। বিৰাজমান হৈ থকা, আশীৰ্বাদ দি থকা মুদ্ৰাত থকা গণেশৰ মূৰ্তিহে পূজাঘৰত ৰাখিব লাগে। মা লক্ষ্মীৰ মূৰ্তি ঘৰত থকাটো অতি জৰুৰী। মা লক্ষ্মীয়ে ধন সম্পত্তি সুখ সমৃদ্ধি আমাক প্ৰদান কৰে। যি স্থানত তেওঁ থাকে সেই স্থানত কেতিয়াও দৰিদ্ৰতা নহয়। সেইবাবে পূজাঘৰত মা লক্ষ্মীৰ মূৰ্তি থকাটো খুবেই জৰুৰী। কিন্তু মা লক্ষ্মীৰ মূৰ্তি স্থাপন কৰোঁতে শাস্ত্ৰৰ নিয়ম পালন কৰাটো অতি আৱশ্যক। শাস্ত্ৰৰ মতে পূজাঘৰত মা লক্ষ্মীৰ মূৰ্তি সদায় বহি থকা মুদ্ৰাত থকা মূৰ্তিহে থাকিব লাগে। পূজাঘৰত কেতিয়াও মা লক্ষ্মীৰ থিয় হৈ থকা মূৰ্তি ৰাখিব নালাগে। কমলৰ ওপৰত বিৰাজমান হৈ থকা মূৰ্তিহে ৰাখিব পাৰে পূজাঘৰত। আপুনি যদি লক্ষ্মীৰ মূৰ্তিৰ দুয়োফালে হাতীৰ মূৰ্তি ৰাখে তেন্তে সেইখিনিয়ে অতি শুভফল প্ৰদান কৰে। লগতে শাস্ত্ৰৰ মতে মা লক্ষ্মী সেই স্থানতহে বাস কৰে যি স্থানত ভগৱান বিষ্ণুৱে বাস কৰে। যদি আপুনি মা লক্ষ্মীৰ সৈতে ভগৱান বিষ্ণুৰ মূৰ্তি ৰাখে সেয়া অতি লাভদায়ক হ'ব আপোনাৰ বাবে। মা লক্ষ্মীৰ পূজা সদায় বিষ্ণুৰ সৈতে একেলগেহে কৰা উচিত। লক্ষ্মী আৰু নাৰায়ণৰ পূজাত তুলসী আৰু চাউলৰ গুৰুত্ব অপৰিসীম। লক্ষ্মী নাৰায়ণৰ পূজাত কেতিয়াও ভগা চাউল ব্যৱহাৰ কৰিব নালাগে। শাস্ত্ৰৰ মতে অক্ষত চাউলহে ব্যৱহাৰ কৰিব লাগে লক্ষ্মী নাৰায়ণৰ পূজাত। ইয়াৰ পিছত আহিল হনুমানৰ মূৰ্তি। মহাবলী হনুমানৰ মূৰ্তি পূজাঘৰত ৰাখিব লাগে নে নালাগে সেই লৈ সদায় দুমোজাত পৰে বহু লোক। কিন্তু আপোনাক জনাই থওঁ, পূজাঘৰত হনুমানৰ মূৰ্তি নিশ্চিতভাৱে থাকিব লাগে। মহাবলী হনুমানে সংকট মোচন কৰে। য'ত মহাবলী হনুমান থাকে তাত কোনো ধৰণৰ ভয় নাথাকে, বেয়া শক্তি ঘৰত সোমাব নোৱাৰে। হনুমানৰ মূৰ্তি পূজাঘৰত থাকিলে গৃহদোষ না হয় আৰু কষ্টৰ পৰা মুক্তি পোৱা যায়। হনুমানৰ বহি থকা মূৰ্তি আপুনি পূজাঘৰত ৰাখিব পাৰে। যদি ঘৰত পৰিয়ালত সংঘাত হৈ আছে, হাই কাজিয়া হৈ আছে, ককাই ভাইৰ মাজত প্ৰেম নাই, তেন্তে ঘৰত ৰাম দৰবাৰৰ ফটো ৰাখিবলৈ নাপাহৰিব। ৰাম দৰবাৰৰ মূৰ্তিও আপুনি আনিব পাৰে য'ত মহাবলী হনুমানো বিৰাজমান হৈ থাকে। এই মূৰ্তি বা ফটো পূজাঘৰত ৰাখিলে প্ৰেম আৰু শান্তি অটুট থাকে। যিসকল শিৱভক্ত তেওঁলোকে পূজাঘৰত শিৱলিংগ ৰাখিব পাৰে,
কিন্তু এটাই মনত রাখিব, শিবলিঙ্গটো যাতে ডাঙৰ নহয়। শিবলিঙ্গত যদি নিয়মিত জল অর্পণ কৰিব পাৰে তেতিয়াহে ঘৰত শিবলিঙ্গ ৰাখিব, যদি এনেকুৱা কৰিব নোৱাৰে তেন্তে শিবলিঙ্গ ৰাখিব কেতিয়াও নালাগে। শিবলিঙ্গক সদায় জল আৰু গাখীৰেৰে অভিষেক কৰাটো বাধ্যতামূলক। যদি আপুনি শিবলিঙ্গ ৰাখিব পৰা নাই তেতিয়া ভগৱান শিৱ, মাতৃ পাৰ্বতী আৰু গণেশৰ এটা মূৰ্তি বা এখন ফটো হলেও ৰাখিব পাৰে। ইয়াৰ পৰা সমগ্ৰ পৰিয়ালটোৰ মাজত সুখ বিৰাজমান হৈ থাকিব। এইবাৰ জানি লওঁ আহক, কোনটো মূৰ্তি একেলগে ৰাখিব লাগে আৰু কোনটো মূৰ্তি একেলগে ৰাখিব নালাগে। শাস্ত্ৰৰ মতে ভগৱান কৃষ্ণ আৰু ৰাধাৰ মূৰ্তি ৰাখিব লাগে, আৰু এনেকৈ ৰাধা কৃষ্ণৰ মূৰ্তি ৰাখিলে স্বামী স্ত্ৰীৰ মাজত প্ৰেম আৰু বিশ্বাস অধিক গাঢ় হয়। ৰাধা কৃষ্ণক প্ৰেমৰ আন এটা ৰূপ বুলি গণ্য কৰা হয়। দুয়োৰে একেলগে থকা মূৰ্তি থাকিলে গৃহকন্দল দূৰ হয় আৰু ধন ধান বৃদ্ধি পায়। শাস্ত্ৰৰ মতে শিৱলিংগ আৰু ভগৱান বিষ্ণুৰ মূৰ্তি একেলগে ৰাখিব নালাগে, কাৰণ দুয়োজনৰে পূজাৰ পদ্ধতিৰ কিছু পাৰ্থক্য আছে। ভগৱান শিৱলৈ তুলসী পাত আগবঢ়োৱা নহয়, আনহাতে তুলসী পাতৰ অবিহনে ভগৱান বিষ্ণুৱে কোনো ধৰণৰ ভোগ গ্ৰহণ নকৰে বুলি বিশ্বাস কৰা হয়। সেইবাবে শ্ৰীহৰি বিষ্ণু আৰু দেৱাদিদেৱ মহাদেৱৰ মূৰ্তি একেলগে ৰাখিব নালাগে। আপুনি আপোনাৰ ঘৰৰ অন্য স্থানত ব্ৰহ্মা বিষ্ণু আৰু মহেশ্বৰৰ ফটো লগাব পাৰে, কিন্তু পূজাঘৰত এই তিনিও ভগৱানৰ মূৰ্তি একেলগে ৰাখিব নালাগে। শাস্ত্ৰৰ মতে পূজাঘৰত ব্ৰহ্মদেৱৰ মূৰ্তি একেবাৰে ৰাখিব নালাগে। শাস্ত্ৰৰ মতে পতিপত্নীৰ কোঠাত হনুমানৰ মূৰ্তি লগাব নালাগে। যদি কোনোবা ব্যক্তি অবিবাহিত তেন্তে তেওঁৰ কোঠাত হনুমানৰ মূৰ্তি ৰাখিব পাৰে, কিন্তু বিবাহৰ পিছত নিজৰ কোঠাত হনুমানৰ মূৰ্তি ৰাখিব নালাগে। হনুমান ব্ৰহ্মচাৰী হোৱাৰ বাবে তেওঁৰ মূৰ্তি বিবাহিত মানুহে শোৱনি কোঠাত ৰাখিব নালাগে। পতিপত্নীয়ে শোৱনি কোঠাত শ্ৰীকৃষ্ণ আৰু ৰাধাৰ মূৰ্তি বা ফটো ৰাখিব লাগে। বাস্তুশাস্ত্ৰ অনুসৰি পূজাঘৰত কেতিয়াও মৃত ব্যক্তিৰ ফটো ৰাখিব নালাগে। আমাৰ মৃত লোকজন সদায় আমাৰ পূজনীয় আৰু শ্ৰদ্ধাৰ, কিন্তু সেইবুলি তেওঁৰ স্থান কেতিয়াও দেৱতা বা ভগৱানৰ সমানত নহয়। সেইবাবে পূজাঘৰত তেওঁলোকৰ ফটো ৰাখিব নালাগে বুলি শাস্ত্ৰই পৰামৰ্শ আগবঢ়াইছে। ইয়াৰ বিপৰীতে ঘৰৰ আন স্থানত তেওঁলোকৰ ফটো আপুনি ৰাখিব পাৰে। মৃত ব্যক্তিক সদায় পিতৃপক্ষতহে পূজা কৰা হয়। মৃত ব্যক্তিৰ ফটোৰ লগতে সাধুসন্তৰ ফটো বা মূৰ্তিও পূজাঘৰত থাকিব নালাগে বুলি কোৱা হৈছে। পূজাঘৰত কেৱল আপোনাৰ আৰাধ্য দেৱতাৰহে স্থান হ'ব লাগে। আপোনাৰ আৰাধ্য দেৱতাকহে আপুনি সদায় সৰ্বোচ্চ স্থান দিয়া উচিত। শাস্ত্ৰৰ মতে পূজাঘৰত কেতিয়াও ৰাহু, কেতু, শনিদেৱ, মা কালী আদিৰ ফটো বা মূৰ্তি ৰাখিব নালাগে, কাৰণ এইসকল দেৱতা উগ্ৰ দেৱতাৰ শাৰীত পৰে। তেওঁলোকৰ পূজা তন্ত্ৰ সাধনাৰ জৰিয়তে কৰা হয় বুলি কোৱা হয়। এওঁলোকৰ পূজা কৰাটো অতি কঠিন। সাধাৰণ মানুহে সম্পূৰ্ণ বিধি অনুসৰি এওঁলোকৰ পূজা কৰিব নোৱাৰে। এওঁলোকৰ পূজাত যদি কিবা ভুল ত্ৰুটি হয় তেতিয়াহ'লে বেয়া পৰিণাম পোৱাৰহে আশংকা থাকে। সেইবাবে এইসকল দেৱতাৰ মূৰ্তি পূজাঘৰত নৰখাই ভাল বুলি কৈছে শাস্ত্ৰই। ইয়াৰ বিপৰীতে আপুনি তেওঁলোকৰ মানসিক পূজা অৰ্থাৎ মনৰ পৰাই তেওঁলোকক স্মৰণ কৰি প্ৰাৰ্থনা কৰিব পাৰে। এটা কথা সদায় মনত ৰাখিব, পূজাঘৰত কেতিয়াও দেৱী দেৱতাৰ উগ্ৰ ৰূপত থকা ফটো বা মূৰ্তি ৰাখিব নালাগে। সদায় দেৱী দেৱতা প্ৰসন্ন হৈ থকা আৰু আশীৰ্বাদ দি থকা ৰূপত থকা ফটো বা মূৰ্তিহে পূজাঘৰত ৰাখিব লাগে। যুদ্ধৰ ৰূপত থকা ফটো বা মূৰ্তি পূজাঘৰত কেতিয়াও ৰাখিব নালাগে। সদায় পূজাঘৰ পৰিষ্কাৰ কৰি ৰাখিব লাগে যাতে পূজাঘৰৰ বাতাৱৰণ পবিত্ৰ হৈ থাকে। যদি আপোনাৰ ওচৰত সময় কম তেন্তে পূজাঘৰত যিকোনো এজন আপোনাৰ আৰাধ্য ভগৱানৰ মূৰ্তিহে ৰাখিব পাৰে, কাৰণ বিভিন্ন দেৱী দেৱতাৰ মূৰ্তি ৰাখিলে তেওঁলোকৰ বিধি অনুসৰি যদি আপুনি পূজা পাঠ কৰিব নোৱাৰে তেন্তে তাৰ ঋণাত্মক ফল পোৱাৰ আশংকা থাকে। সেইবাবে আপোনাৰ আৰাধ্য এজন ভগৱানৰেই যদি মূৰ্তি বা ফটো আপুনি পূজাঘৰত ৰাখে আৰু তেওঁকেই যদি আপুনি সম্পূৰ্ণ বিধি অনুসৰি পূজা অৰ্চনা কৰে তেন্তে তাৰ পৰা নিশ্চয় আপুনি শুভ ফল লাভ কৰিব। আশা কৰিছোঁ ভিডিঅ'টো আপোনাৰ ভাল লাগিল। যদি ভিডিঅ'টো ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।